আসসালামু আলাইকুম, নমস্কার। এজি থ্রি গ্রুপৰ ফালৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি এটা বিশেষ ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত আহিছোঁ। যোৱা আমাৰ যি এজি গ্রুপত আমি কিছুমান মিছিং মানুহৰ মানে হেৰাই যোৱা মানুহৰ ভিডিঅ' কৰিছিলোঁ। ইতিমধ্যে আমি সকলোবিলাক মানুহ নিজৰ ঘৰত আনি দিবলৈ সক্ষম হৈছোঁ। এই হিচাপতে আৰু এটা কথা ক'ব বিচাৰিছোঁ আপোনালোকক। স্বপ্না বৰ্মন নামৰ ছোৱালীজনী যে আছিলে এই বামুণীগাঁও পাটৱানৰ, এই ছোৱালীজনীকো পোৱা গৈছিলে। আমাৰ হয়তো বিশেষ কাৰণত আমি ভিডিঅ'টো দিব পৰা নাছিলোঁ। তাৰ কাৰণ আমাৰ বিশেষ তেখেতসকলৰ কিছুমান প্ৰব্লেম অসুবিধা আছিলে। তাৰপিছত আমি যিটো ভিডিঅ' কৰিছিলোঁ তাৰ 6-7 দিন পিছত আমাৰ প্ৰায় চাপৰ থানাৰ অন্তৰ্গত, আমি হয়তো সঠিক গাঁওখনৰ নাম ক'ব নোৱাৰোঁ, টিলাপাৰাৰ ওচৰত, তাৰপৰা আমাক আছমিনা পাৰ্বিন নামৰ ছোৱালী এজনে আমাৰ লগত যোগাযোগ কৰিছিলে যে আপোনালোক এই গ্ৰুপৰ হয়নে। আমি কৈছিলোঁ যে হয় ঠিক আছে, আমি এজি থ্ৰী গ্ৰুপৰ হওঁ। তাৰপিছত আমাৰ লগত যোগাযোগ কৰাৰ পিছত তেখেতসকলৰ আৰু আমাৰ টীমৰ মানুহ গৈ স্বপ্না বৰ্মন নামৰ ছোৱালীজনীক নিজৰ ঘৰত আনি দিবলৈ সক্ষম হৈছোঁ। আমি হয়তো ভিডিঅ'টো কৰিব পৰা নাছিলোঁ বিশেষ কাৰণত। ঠিক তেনেকুৱা আজি এটা বিশেষ ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত আহিছোঁ। মোৰ সন্মুখত থকা এই বন্ধুজনৰ হয়তো নিজৰ খুৰা ইতিমধ্যে হেৰাইছে। হয়তো যোৱা 18 ফেব্ৰুৱাৰীত গৌৰীপুৰ থানাত এটা এজাহাৰো দিয়া হৈছে এই বিষয়ত, আৰু হেৰাইছিলে যোৱা ফেব্ৰুৱাৰী মাহৰ 7 বা 8 তাৰিখত। ঠিক আছে, আমি মোৰ থকা ভাইজনৰ লগত প্ৰথমতে চিনাকি কৰি দিম, তাৰপিছত কেই তাৰিখত হেৰাইছে সেইটো মানে জানিব পাৰিম। আপোনাৰ নামটো? মোৰ নাম লতিফুজ্জামান। লতিফুজ্জামান, আপোনাৰ ঘৰ? মোৰ ঘৰ গৌৰীপুৰত, ৱাৰ্ড নম্বৰ 4, জালালাজি ৰোড। গাইজ, আপোনালোকে চাইছে মানে বন্ধুজনৰ নাম কৈছে ইতিমধ্যে, আৰু যিজন মানুহ হেৰাইছে মানে আপোনাৰ কি হয়? মোৰ খুৰা হয়। নামটো? নাম শাহজান আলী। বয়স কিমান হ'ব? বয়স মোটামুটি 52 হ'ব। গাইজ, 52 বছৰ বুলি কৈছে, আৰু হেৰাবাৰ মানে কেই তাৰিখত হেৰাইছে? ঠিক 7-8 তাৰিখৰ হেৰাইছে। ফেব্ৰুৱাৰী মাহৰ 7-8 তাৰিখে। ফেব্ৰুৱাৰী মাহৰ 7 তাৰিখ বা 8 তাৰিখে হেৰাইছে। আৰু কিবা থানাত গোচৰ দিয়া হৈছিল? থানাত দিছিলোঁ, গৌৰীপুৰ থানাত এজাহাৰ দিছিলোঁ 18 তাৰিখে। 18 তাৰিখে গৌৰীপুৰ থানা 18 তাৰিখে এজাহাৰ দিয়া হৈছে না? ঠিক আছে, মানে যেতিয়া হেৰাইছিলে ঘৰৰ পৰা হেৰাইছিলে না ক'ত পা গৈছিলে? ঘৰৰ পৰা হেৰাইছিল। মানুহজন কিবা মানসিকভাৱে বিকাশগ্ৰস্ত? মানুহবোৰ মেণ্টেল হয়। মানুহজন পঢ়া শুনা? পঢ়া 12 পাছ কৰিছে। গাইজ, আপোনালোকে চাইছে মানুহজন আৰু কি তেনেকুৱা মানুহ নহয়, মানে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছিলে। যদি আপোনালোক মানে আমাৰ ফটো দিয়ে থাকিব মানুহজনৰ, যদি আপোনালোক ক'তবা দেখা পায় আমাৰ ডিস্ক্ৰিপশ্যনত আমাৰ হেল্পিং নম্বৰ দিয়া থাকিব, আমাৰ এইচ জি থ্ৰী গ্ৰুপৰ বা আমাৰ এই ভাইজনৰো নম্বৰ দিয়া থাকিব, আপোনালোকে মানে আমাৰ লগত যোগাযোগ কৰিব। আৰু এই ভিডিঅ'টো যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব, যাতে এই ভাইজনৰ মানে অনতিপলমে যিমান সোনকালে হয় পঠাই দিয়া যায়। তো ভাই, আৰু এটা কথা আছে, মানুহজনৰ কিবা ল'ৰা ছোৱালী আছেনে নাই? আছিল, এটা ছোৱালী আছিল। গাইজ, মানে নিজৰ মানে ল'ৰা নাই নেকি? ল'ৰা নাই, এটা ছোৱালী আছিল। আপোনাৰ তেনেহ'লে কি হয়? মোৰ কি হয়, মানুহজন খুৰা হয়। মোৰ আপোনাৰ খুৰা হয়। গাইজ, যদি আপোনালোকে মানে যদি মানে ক'ত বা পায় আপোনালোকে আমাৰ ডিস্ক্ৰিপশ্যনত আৰু ওপৰত দিয়া নম্বৰত আপোনালোকে যোগাযোগ কৰিব, আৰু নহ'লে আপোনালোকৰ নিয়াৰ যিটো মানে পুলিচ ষ্টেচন আছে তাৰ লগত যোগাযোগ কৰিলেও হয়তো আমাৰ এই যে ভাইজনৰ যিটো খুৰা আছে খুৰাক মানে ঘৰত উভতাই দিয়া যাব। আপোনালোকক এটা আমাৰ এইচ জি থ্ৰী গ্ৰুপৰ ফালৰ পৰা আকৌ এবাৰ আপোনালোকক হাজাৰ আপোনালোকক অনুৰোধ কৰিছোঁ, আপোনালোকে এই ভিডিঅ'ৰ যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব, যাতে অনতিপলমে এই আমাৰ খুৰাজনক মানে নিজৰ ঘৰত পঠাই দিয়া যায়। তাৰ কাৰণে আপোনালোকে সহায় সহযোগিতা কৰিব, আৰু আমাৰ এই গ্ৰুপটোক, আপোনাৰ এইচ জি থ্ৰী গ্ৰুপক আপোনালোকে এনেদৰে ছাপোৰ্ট কৰি থাকিব, যাতে আমি আগলৈ আৰু তেনেকুৱা মানুহক আমি সহায় কৰি সহযোগিতা কৰি থাকিব পাৰোঁ। আৰু আপোনালোকৰ এৰিয়াত তেনেকুৱা মানুহ কোনো মানুহ যদি হেৰাই যায়, আপোনালোকে আমাৰ লগত কৰিব, আমি আনি দিবলৈ সক্ষম যাতে সক্ষম হওঁ, এই কাৰণে আমি দোৱা আশীৰ্বাদ কৰি থাকিব। আৰু আমাৰ এইচ জি থ্ৰী গ্ৰুপ সকলো সময়তে অসহায় মানুহৰ আৰু আপোনালোকৰ যদি নিজৰ এলেকাত তেনেকুৱা যদি গৰীব মানুহ আৰু দুখীয়া মানুহ আৰু যদি তেনেকুৱা যদি কোনো পাগল মানুহ দেখা পায় বা মানসিকভাৱে বিকাৰগ্ৰস্ত মানুহ দেখা পায় আমাৰ লগত যোগাযোগ কৰিব, আমি সকলো সময়তে এনেকুৱা মানুহক সহায় কৰিবলৈ আমি সাজু।